হয় উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামত। কাৰণ বহু অপেক্ষাৰত ফিল্মফেয়াৰ এৱাৰ্ডছৰ কাৰণে ইতিমধ্যে সকলোৱে সাজু হৈছে আৰু এইধৰণে দৰ্শকসকলক উপস্থিত হৈছেহি মূল যিখন মেইন গেট গেট নম্বৰ 1 বুলি যি কোৱা হয় সৰুসজাই মেইন গেটৰ সন্মুখৰ দৃশ্য। আৰু এইধৰণে গুৱাহাটীবাসী বুলি নহয় উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইৰ পৰা আহিছে ফিল্মফেয়াৰ এৱাৰ্ডছৰ এই যি শ্ৰেষ্ঠ বঁটা প্ৰদান যি অনুষ্ঠান চাবলৈ সকলোৱে ঢপলি আহিছে, ঢাপলি মেলি আহিছে। আৰু আমি দেখুৱাইছোঁ এইধৰণে যি এটা শৃংখলাবদ্ধভাৱে দীঘলীয়া শাৰী, দীঘলীয়া যি লাইন দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে মূল গেটখন খুলি দিয়া হৈছে আৰু গেটখন খুলি দিয়াৰ লগে লগে এইধৰণে সকলোৱে আচলতে সোমাই গৈছে, এজনৰ পাছত এজনকৈ সোমাইছে আৰু সকলোৱে বিচাৰিছে বলিউড চেলিব্ৰিটি, বলিউড ষ্টাৰ যিসকল আছে, বৰুণ ধৱনৰ পৰা আদি কৰি কৰণ জোহৰ সকলো যি উপস্থিত হৈছেহি যোৱাকালিয়ে, আয়ুষ্মান খুৰানা, ভিকি কৌশল সকলো ইতিমধ্যে উপস্থিত হৈছেহি। কাক চাব আজি ফিল্মফেয়াৰ এৱাৰ্ডছত? বৰুণ ধৱন, ৰণবীৰ সিং, অক্ষয় কুমাৰ, কাৰ্তিক আৰ্যন, ফ্ৰম আঠগাঁও থোৰা হিয়া ছুপাৰ ষ্টাৰ্ছবোৰ কালিয়ে বহু আহিছে। অ'কে অ'কে, এইধৰণে দীঘলীয়া শাৰী। বাইদেউ ক'ৰ পৰা আহিছে? বৰুণ ধৱন আচলতে টিন এজ বা বৰুণ ধৱন আচলতে সবলে হাৰ্ট থ্ৰব বুলি ক'ব লাগিব, বৰ্তমান আচলতে হাৰ্ট থ্ৰব এই ধৰণে দীঘলীয়া শাৰী। হেল্ল' ক'ৰ পৰা আহিছে আপুনি? মই লখৰাৰ পৰা আহিছোঁ। কাক চাব এতিয়া ফিল্মফেয়াৰ এৱাৰ্ডছত? আজি এনেই অসমত ইমান ডাঙৰ অনুষ্ঠান এটা পাতিছে, চাব আহিছোঁ। মেইনলি ভিকি কৌশল আৰু চৈফ আলী খানে বহুত ভাল ৰোলছ কৰিছে এইটো ইয়াৰ, চ' এনজয় কৰিব আহিছোঁ অলপ। কাৰ্তিক আৰ্যন এণ্ড বৰুণ ধৱন, ইয়া দে আৰ গুড, বাট আই এম আ বিগাৰ ফেন অফ চৈফ আলী খান, অজয় দেৱগন ফৰ দেয়াৰ ৱৰ্ক ইন তানাজি। গতিকে এইধৰণে যিহেতু ইমান এটা বৃহৎ অনুষ্ঠান, তাৰ বাবে সকলোৱে আহিছে আৰু নিজৰ পচন্দৰ আচলতে ফেভৰেট তাৰকাক চাবলৈ আহিছে। ক'ৰ পৰা আহিছে আপুনি? মই শিৱসাগৰৰ পৰা এইধৰণে আহিছে সকলোৱে চাবলৈ আহিছে ফিল্মফেয়াৰ এৱাৰ্ডছ আৰু নিজৰ পচন্দ, বিশেষকৈ ভিকি কৌশল, বৰুণ ধৱন আৰু কাৰ্তিক আৰ্যন হাৰ্ট থ্ৰব বুলি যি কোৱা হয় এওঁলোকক চাবলৈ, কিন্তু এইধৰণে দীঘলীয়া শাৰী। বাইদেউ ক'ৰ পৰা আহিছে? ইয়াৰ পৰা আহিছোঁ। ইমান এটা সুন্দৰ অনুষ্ঠান গুৱাহাটীত আয়োজন কৰা হৈছে ফিল্মফেয়াৰ এৱাৰ্ডছ, কাক চাব বিচাৰিছে কোনগৰাকী তাৰকা? সকলোকে চাব বিচাৰিছোঁ আৰু বিৰাট গৌৰৱ অনুভৱ কৰিছোঁ যে আমাৰ ইয়াত ফিল্মফেয়াৰ এৱাৰ্ডছ হৈছে। সদায় টিভিত চাই আহিছিলোঁ আমি, এবাৰ আমি নিজে চাম। আৰু ইণ্টাৰেষ্টিংলি মই ওচৰৰ পৰা আৰু খুব ভাল লাগিছে, আমাৰ টুৰিজিমটো আৰু আগবাঢ়ি যাওক আৰু যিখিনি বস্তু আমাৰ চাবলগীয়া আছে তেওঁলোকেও গম পাওক, সেইটোৱে মই বিচাৰোঁ। ধন্যবাদ। আপুনি কাক চাব? বৰুণ ধৱন, কাৰ্তিক আৰ্যন? বৰুণ ধৱনটো মোৰ ফেভৰেট হয়, চ' তেওঁক চাবলৈ মানে, আৰু কাৰ্তিক আৰ্যনো ভাল লাগে। এই ধৰণৰ সুন্দৰ এটা অনুষ্ঠান আৰু আমি দেখুৱাইছোঁ, পুনৰ দেখুৱাইছোঁ দীঘলীয়া শাৰী আৰু লাইন আচলতে বাঢ়ি গৈ আছে, দীঘলীয়া হৈ গৈ আছে। কাৰণ নানা স্থানৰ পৰা আহিছে, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে এই সকলো উৎসুক জনতা, অসমবাসী ৰাইজ। আৰু আপুনি ক'ৰ পৰা আহিছে? গণেশগুড়ি গুৱাহাটী সে। গণেশগুড়ি কিসকো দেখেঙ্গে আজ? কোন সা ফেভারিট স্টার হ্যায় আপকা? মেরা ফেভারিট স্টার দীপিকা পাদুকোন। দীপিকা পাদুকোন আর কোই? ৰণবীৰ কাপুৰ, দীপিকা পাডুকোন এই ধৰণে আহিছে। আৰু আমি এইটো চাইডে যাম, এয়া মহিলাৰ শাৰী, এয়া পুৰুষৰ শাৰী, ইফালে দেখুৱাইছোঁ দীঘলীয়া আৰু সকলোবোৰ শৃংখলাবদ্ধভাৱে হৈছে আৰু ছিকিউৰিটি এৰেঞ্জমেণ্ট খুব সুন্দৰ, খুব ছিকিউৰিটি এৰেঞ্জমেণ্ট টাইট। যোৱাকালিয়ে কেইবাগৰাকীও তাৰকা যোৱাকালিয়ে আচলতে উপস্থিত হৈছে গুৱাহাটীত। বৰুণ ধৱন, ভিকি কৌশল, কৰণ জোহৰ, কাৰ্তিক আৰ্যন এইধৰণে উপস্থিত হৈছেহি আৰু আজিও আন কেইবাগৰাকীও আচলতে চেলিব্ৰিটি আহি উপস্থিত হৈছে। আপুনি ইয়াৰে হয়নে? কাক চাব বিচাৰিছে ফিল্মফেয়াৰ এৱাৰ্ডছ ইমান এটা সুন্দৰ অনুষ্ঠান গুৱাহাটীত আয়োজন কৰিছে, ওচৰৰ পৰা কাক চাব? মই একচুৱেলি চবকেই চাব আহিছোঁ, মই চবকে ইকুৱেলি মানে ভাল পাওঁ, লাইক এভৰি ওৱান ইজ মাই ফেভৰেট। কাৰ্তিক আৰ্যন, বৰুণ ধৱন সকলোৰে কিন্তু হাৰ্ট থ্ৰব, কিন্তু টিনেজাৰ কেনেকুৱা? বহুত বেছি কাৰ্তিক আৰ্যন, ভিকি কৌশল, লাইক ওৱান অফ মাই মষ্ট ফেভৰেট। এই ধৰণে আৰু দেবাংগ আছে মুহূৰ্তে আমি দেখুৱাইছোঁ ইয়াৰ পৰিৱেশ, বৰ্তমানৰ এয়া গুৱাহাটী সৰুসজাই ষ্টেডিয়ামৰ এয়া মেইন গেটৰ সন্মুখৰ এয়া পৰিৱেশ। আৰু হেল্ল' হাই, গুৱাহাটী কিসক দেখেঙ্গে আজ? কিসক কোন পছন্দ হে আপকা? বৰুণ ধৱন। বৰুণ ধৱন কিউ পছন্দ হে উনকো? গানা পছন্দ হে কি ডান্স পছন্দ হে? উসকা ডান্স। ডান্স, ওকে, ডান্স। অর আপ কিসক দেখেঙ্গে? বৰুণ ধৱন। স্ট্রিট ডান্সার দেখলিয়া? হ্যাঁ। নয়া ওয়ালা?
গুৱাহাটী পিৰুবাৰী পচন্দটো এনেই অক্ষয় কুমাৰ আহিছে বুলি শুনিছোঁ তাকে তাকে চাম আৰু থেংক ইউ গতিকে এয়া নিজৰ পচন্দৰ আৰু সকলোৰে মুখে মুখে কোনোবাই যদি মাধুৰী দীক্ষিত কৈছে কোনোবাই আন কোনোৱে অক্ষয় কুমাৰ বুলি কৈছে গতিকে এইধৰণে নিজৰ পচন্দৰ ষ্টাৰ নিজৰ পচন্দৰ বলিউড তাৰকাগৰাকী যিগৰাকী তাৰকাক আচলতে সকলোৱে টেলিভিশ্যন স্ক্ৰীণত ইমান বছৰে দেখি আহিছে সেইগৰাকী তাৰকাক নিজৰ চকু সন্মুখত আচলতে সন্মুখীন হ'ব তেওঁলোকে সন্মুখামুখি থাকিব।